দিম্পুৱে ৰীল বনাবলৈ মাতিছিলে আকৌ এটা জহন্যাই বোলে নেলাগে যাবলৈ বুলি ক'লে ঘৰতে বোলে সোমাই থাক বুলি কৈছে এতিয়া সেই বুঢ়া মতলে বিয়া হৈ এতিয়া পাইছোঁ মজা আগত আকৌ যেতিয়া পতাইছে তেতিয়া গম নাপাওঁ নহয় আকৌ এতিয়া সেই বাচ্ছা টিভিখন চাই কেনেহে গম পাইছোঁ আকৌ 50 বছৰ হ'ল এতিয়া বোলে কলৈকো যাবলৈ বোলে টকা নাই বোলে ঘৰতে সোমাই থাক বুলি কৈছে সেইকাৰণে ঘৰটোকে ভিতৰ বাহি কৈছোঁ মনোজ ভাই পাখিহঁতে গোটেই পানীত সাঁতুৰিছেগৈ নদীত সাঁতুৰিছেগৈ গা ধুইছেগৈ চবে মইহে ঘৰৰ ভিতৰতে সোমাই আছোঁ বৰ দুখ লাগে জীৱনটো শেষ হ'লা মোৰ জীৱনটো শেষে হ'লা একো নাই ফূৰ্তি ফাটা বোলা বস্তু একোৱে নাই মোৰ খালি আৰু ঘৰটোৰ ভিতৰতে সোমাই থাক বুলি কৈছে সেইকাৰণে মই একেবাৰে ভিতৰ বাহি কৰি আছোঁ আৰু কি কৰিম আৰু উপায় নাই সেইকাৰণে মানুহে নিজৰ চইচত বিয়া হ'বই নাপায় নিজৰ চইচতে বিয়া হ'ব লাগে বয়সত ডাঙৰ মানুহ হ'লে বিয়াই হ'ব নালাগে সেইকাৰণে মানুহে এতিয়া গোটেইখনে সাঁতুৰিছে ডিম্পুৱে মাতিছিলে তুমি আহিবা দেই আমি নদীত সাঁতুৰিমগৈ বুলি কৈছিলে তাকো যাবলৈ নিদিলে ডিম্পুৱে মোক ফৰেনলৈ নিম বুলিও কৈছিলে নহয় তুমি আহিবা বুলি এবাৰ আমি বোলে ফৰেনলৈ যাম বুলি কৈছিলে সি আকৌ গৈয়ে থাকে নহয় গোটেই ফৰেনখন চিনি পায় নহয় আকৌ মোকো কৈছিলে এবাৰ তোমাকো মই দেখাই আনিম বুলি কৈছিলে এতিয়া আকৌ জহন্যা এটাই আকৌ যাবলৈকে নিদিয়ে ঘৰত সোমাই থাক বুলি কৈছে ঘৰতে সোমাই থাক বুলি কৈছে যে সেই এতিয়া ঘৰটোতে সোমাই থাকোঁ চুলি তুলি পকি মেলি একেবাৰে বুঢ়ী থৈ মানে বুঢ়া মতালে সেইকাৰণে বিয়া হ'ব নাপায় বুঢ়া মতালে বিয়া হ'লে সেই নিজেও সেই বুঢ়ী নিচিনাই হয় সেইকাৰণে একদম চেঙিনে ল'ৰালৈ যাব তোমালোকে সেই ছোৱালীক কৈছোঁ চেঙিনে ল'ৰালৈ যাবা তেতিয়া তোমালোকক এনজয় কৰিবলৈ দিব একদম বুঢ়া মতা বোলে আহিলে কি কৰিব সোমাই থাক ঘৰতে বুলিব সোমাই থাকিব লাগিব ঘৰতে এতিয়া মই একো এইবোৰ নাই ফূৰ্তি ফাটা নদী চদী একো দেখিয়ে নাপাওঁ এতিয়া ঘৰতে সোমাই থাকিব লাগিব ঘৰতে সোমাই থাক বুলি কয় সেইকাৰণে তোমালোকে চিঙিলে ল'ৰাবলৈ লাভ নাই ঘৰতে সোমাই থাক বুলি কৈছে মই ঘৰতে সোমাই থাক